নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আমাৰ ইউটিউব চেনেলত আজিপুৰ টেকন'লজিলৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যিহেতু এতিয়া এক তাৰিখৰ পৰা ছেপ্টেম্বৰ এক তাৰিখৰ পৰা স্কুল কলেজসমূহ খোলা আৰম্ভ কৰিব সেইকাৰণে এতিয়া অনানুষ্ঠানিক ক্লাছসমূহ ঘোষণা কৰিছে অনানুষ্ঠানিক ক্লাছসমূহ তোমালোক কেনেকুৱা ধৰণৰ হ'ব আৰু যিসকল ব্যক্তিগত বিদ্যালয় আছে তেওঁলোকৰ কাৰণে কিছুমান গাইডলাইন বান্ধি দিছে সেই তোমালোকৰ গাইডলাইনসমূহ মানি চলিব লাগিব আৰু অনানুষ্ঠানিক ক্লাছসমূহ তোমালোকৰ কেনেকুৱা ধৰণৰ হ'ব তোমালোকক আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে বিতংভাৱে জনাই দিম তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থকা আৰু যদি প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটোত ভিজিট কৰিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আকণত প্ৰেছ কৰি দিবা আমাৰ প্ৰত্যেক দিনে এনেকুৱা ভিডিঅ'সমূহ পাই যাবলৈ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰি নাই লাইক কৰি দিবা শ্বেয়াৰ কৰি দিবা সকলোতে কোন শ্ৰেণীলৈকে প্ৰদান কৰা হ'ব অনানুষ্ঠানিক শিক্ষা চৰকাৰে প্ৰস্তুত কৰিলে গাইডলাইন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ বাবে হ'ব প্ৰযোজ্য এতিয়া তোমালোকৰ কোন শ্ৰেণীলৈকে প্ৰদান কৰা হ'ব অনানুষ্ঠানিক শিক্ষা ছাত্ৰ ছাত্ৰীসকল তোমালোকক অনানুষ্ঠানিক শিক্ষা ঘোষণা কৰিছে আৰু চৰকাৰে প্ৰস্তুত কৰি দিছে কিছুমান গাইডলাইন আৰু যিসকল ব্যক্তিগত খণ্ডৰ বিদ্যালয় আছে তেওঁলোকৰ কাৰণে এইটো এই গাইডলাইনকেইটা প্ৰযোজ্য হ'ব ইয়াত কৈ আছে কৰোণা মহামাৰীৰ বাবে দেশত বন্ধ হৈ আছে বিদ্যালয় মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহ সমান্তৰালকৈ অসমতো বন্ধ হৈ আছে শিক্ষানুষ্ঠানসমূহ শিক্ষাৰ্থী শিক্ষাবৰ্ষ যাতে নষ্ট নহয় সেই দিশৰ প্ৰতি লক্ষ্য ৰাখি শেহতীয়াকৈ চৰকাৰে শিক্ষা প্ৰতিষ্ঠানসমূহ ছেপ্টেম্বৰ মাহত খোলাৰ যুঁজা চলাইছে যাৰ বাবে শিক্ষা বিভাগে গঠন কৰি দিছে চল্লিছজনীয়া কমিটি অনানুষ্ঠানিক পদ্ধতিৰে শিক্ষা আৰম্ভ কৰাৰ বাবে চৰকাৰে আনকি প্ৰকাশ কৰিছে গাইডলাইন বহু শিক্ষাবিদৰ পৰামৰ্শ বিচাৰি গাইডলাইন প্ৰকাশ কৰিছে শিক্ষা বিভাগে তোমালোকে এক নম্বৰ পইণ্টটো হৈছে মাস্ক পিন্ধি সামাজিক দূৰত্বৰে পাঠদান আৰম্ভ কৰাৰ আগবঢ়োৱা হৈছে প্ৰস্তাৱ ছাত্ৰ ছাত্ৰীসকল তোমালোকে স্কুল বা কলেজ যাওঁতে মাস্ক পিন্ধি যাব লাগিব আৰু যিখিনি দূৰত্ব মানি চলিব লাগে সেই দূৰত্বটো মানি চলি যাব লাগিব সকলো শিক্ষক কৰ্মচাৰীয়ে ত্ৰিছ আগষ্টৰ ভিতৰত কৰাব লাগিব কৰোণা টেষ্ট আৰু যিসকল শিক্ষক আছে শিক্ষক বা শিক্ষয়িত্ৰী আছে কৰ্মচাৰী তেওঁলোকে ত্ৰিছ আগষ্টৰ ভিতৰত তোমাৰ তেওঁলোকে ক'ৰ'না টেষ্ট কৰাব লাগিব তিনি নম্বৰ পইণ্টটো আছে পোন্ধৰ দিনৰ মূৰে এবাৰ শিক্ষানুষ্ঠান চেনিটাইজ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকল যোনখন স্কুলত তোমালোকে খুলিবা সেই স্কুলখন পোন্ধৰ দিনৰ মূৰে মূৰে শিক্ষানুষ্ঠানখন চেনিটাইজ কৰিব লাগিব চাৰি নামা পইণ্টটোত আছে বৰ্তমান চলি থকাৰ দৰে অনলাইন পাঠদান অব্যাহত থাকিব যিহেতু এতিয়া অনলাইন ক্লাছ আৰম্ভ হৈ আছে সেইকাৰণে তোমালোকে স্কুল কলেজসমূহ খোলাৰ পিছতো তোমালোকৰ অনলাইন পাঠদান অব্যাহত থাকিব অনলাইন ক্লাছসমূহ হৈ থাকিব আৰু কৈছে প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীলৈকে কোনো পাঠদান আৰম্ভ নহ'ব ছাত্ৰ ছাত্ৰীসকল প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীলৈকে কোনো ধৰণৰ পাঠদান আৰম্ভ নহয় পঞ্চম শ্ৰেণীৰ পৰাহে আৰম্ভ হ'ব পাঠদান মিড ডে' মিলৰ ৰেচন বিতৰণ কৰোঁতে দিয়া হ'ব প্ৰশ্ন কাকত আৰু এছাইনমেণ্ট যিসকলে মিড ডে' মিলৰ ৰেচন বিতৰণ কৰে তেওঁলোকক দিয়া হ'ব প্ৰশ্ন কাকত আৰু এছাইনমেণ্ট দিয়া হ'ব আৰু চতুৰ্থ শ্ৰেণীলৈকে শিক্ষাৰ্থীয়ে ঘৰতে লিখিব পাৰিব প্ৰশ্ন কাকতৰ উত্তৰ যিসকল চতুৰ্থ শ্ৰেণীলৈকে প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীলৈকে আছে তেওঁলোকে সেই শিক্ষাৰ্থীসকলে লিখিব পাৰিব প্ৰশ্নকাকতৰ উত্তৰ অভিভাৱকে প্ৰশ্নকাকত আৰু এছাইনমেণ্ট শিক্ষকৰ হাতত জমা দিব লাগিব যিসকলক এছাইনমেণ্ট আৰু প্ৰশ্ন কাকত দিয়া হ'ব তেওঁলোকে জমা দিব লাগিব শিক্ষকৰ হাতত শিক্ষকসকলে বিদ্যালয়লৈ আহি পৰীক্ষা কৰিব লাগিব বহীসমূহ ছাত্ৰ ছাত্ৰীসকল তোমালোকেতো ভাল নিয়ম অভিভাৱকে যেতিয়া সেই উত্তৰ বহীখন দিব সেই প্ৰশ্নকাকত আৰু উত্তৰ বহীখন দিব তেওঁলোকে শিক্ষকসকলে চেক কৰিব লাগে সেই বহীখন সেই চে বহীখন চেক কৰিব লাগিব চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়ৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে সুকীয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে এই শিক্ষাৰ্থীসকলৰ ওচৰৰ বিদ্যালয়লৈ আহি গ্ৰহণ কৰিব পাৰিব পাঠ বিদ্যালয়সমূহে সৰ্বাধিক পোন্ধৰজন ছাত্ৰ ছাত্ৰীক লৈহে পাঠদান কৰিব ছাত্ৰ ছাত্ৰীসকল নৱম আৰু দশম শ্ৰেণীত যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক সুকীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰা হ'ব তেওঁলোকক সুকীয়াকৈ পঢ়োৱা হ'ব আৰু ছাত্ৰ ছাত্ৰীসকল তেওঁলোকৰ এই শিক্ষকসকলৰ ওচৰৰ বিদ্যালয়লৈ আহি গ্ৰহণ কৰিব পাৰিব তেওঁলোকে বিদ্যালয়ত গৈ তেওঁলোকে গ্ৰহণ কৰিব পাৰিবা শিক্ষা ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়সমূহে সৰ্বাধিক পোন্ধৰজন ছাত্ৰ ছাত্ৰীক লৈহে পাঠদান কৰিব তোমালোকৰ সৰ্বাধিক পোন্ধৰজনহে ছাত্ৰ ছাত্ৰী থাকিব লাগিব তাৰ ওপৰত নহ'ব দিয়া পাঠদান কৰিব দিয়া নহয় তো ছাত্ৰ ছাত্ৰীসকল তোমালোকে গম পালে এইকেইটা গাইডলাইন বান্ধি দিছে তোমালোকে এই গাইডলাইনকেইটা মানি চলি পেলাই স্কুল কলেজসমূহ যাব লাগিব আৰু শিক্ষকসকলেও ত্ৰিছ আগষ্টৰ ভিতৰত কৰোণা টেষ্ট কৰাব লাগিব তো ছাত্ৰ ছাত্ৰীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল যদিহে ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত যেতিয়া বেল একণৰ প্ৰেছ কৰি দিবা আৰু প্ৰত্যেক দিনে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই যাবলৈ থেংক ইউ